ছাত্ৰ ছাত্ৰীসকল, তোমালোকে পঢ়া শুনা কৰিলানে বাৰু? সৰুৰে পৰা তোমালোক স্কুললৈ আহিছা, নহয়নে? স্কুললৈ আহিলে আমি কি কি লৈ আনো লগত? কিতাপ, বহী, পেঞ্চিল, ৰবৰ, বহু বস্তু লৈ আহোঁ, হয়নে নহয়? ছাৰ বাইদেৱে আমাক লিখা পঢ়া শিকায়। আকৌ মাজে মাজে আমাৰ কিতাপবোৰৰ উপৰিও কিছুমান বেলেগ বেলেগ কিতাপ পঢ়িবলৈ উলিয়াই দিয়ে। সেইবোৰৰ মাজত সাধুকথাৰ কিতাপ, গল্প, ছবি চাই সাধু কোৱা আদি বেলেগ বেলেগ ধৰণৰ কিতাপ আমি পঢ়িবলৈ পাওঁ। এটা নিৰ্দিষ্ট সময়ৰ পিছত তোমালোকৰ পৰা কিতাপবোৰ ঘূৰাই লোৱা হয়। কেতিয়াবা তাৰে মাজতে আকৌ কিছুমানে কিতাপবোৰ ঘৰলৈ নিব বিচাৰিলে এখন বা দুখন কিতাপহে নিবলৈ অনুমতি দিয়া হয়। তাকো এখন বহীত আমাৰ নামৰ লগতে চহীও কৰিব দিয়ে। নিৰ্দিষ্ট সময়ৰ অন্তত কিতাপখিনি ঘূৰাই দিবলৈ কোৱা হয়। তোমালোকে মন কৰিছানে বাৰু, কিতাপবোৰত কিছুমান নম্বৰ লিখা থাকে, সেই নম্বৰবোৰ চাইহে বাইদেৱে কিতাপবোৰ ঘূৰাই লয় আৰু কিতাপখনত যাতে আমি নিলিখোঁ বা নিচিঙো তাকো সকীয়াই দিয়া হয়। তোমালোকৰ যিটো আলমাৰীৰ পৰা কিতাপ দিয়া হয় তাত বহুত কিতাপ থাকে, আৰু এনেদৰে বহুত কিতাপ যেতিয়া একেলগে সজাই পৰাই ৰখা হয় তেতিয়াই তাকেই পুথিভঁৰাল বা লাইব্ৰেৰী বা গ্ৰন্থাগাৰ বুলি কোৱা হয়। অৰ্থাৎ আমি বুজিলোঁ, লাইব্ৰেৰীত আমি বহুত কিতাপ একেলগে পাওঁ। বিভিন্ন ধৰণৰ কিতাপ বাতৰি কাকত, আলোচনী আদি লাইব্ৰেৰীত থাকে। আমাৰ ঘৰতো বহু কিতাপ লগ লগাই আমি সৰু লাইব্ৰেৰী এটা সজাব পাৰোঁ। স্কুলৰ পিছত গাঁও বা চুবুৰীত এটা লাইব্ৰেৰী সাজিব পাৰোঁ আৰু ক্ৰমান্বয়ে ইয়াৰ পৰিসৰ বাঢ়ি গৈ মহকুমা পুথিভঁৰাল, জিলা পুথিভঁৰাল, ৰাজ্যিক পুথিভঁৰাল আদি বিভিন্ন পুথিভঁৰাল পোৱা যায়। এতিয়া আমি পুথিভঁৰালৰ বিষয়ে কি কি গম পালোঁ? বিভিন্ন ধৰণৰ কিতাপ পত্ৰ, আলোচনী, খবৰ কাকত বা তথ্য পাতি আদি অধ্যয়নৰ কাৰণে য'ত গোটাই ৰখা হয় তাকে পুথিভঁৰাল বা গ্ৰন্থাগাৰ বোলে। গ্ৰন্থাগাৰত অভিধান, সাধুকথা, জীৱনী, উপন্যাস, কবিতা, নাটক, শিশুগ্ৰন্থ, অনুবাদ সাহিত্য আদিৰ লগতে বাতৰি কাকত, আলোচনী আৰু লাগতিয়াল কিতাপ পত্ৰবোৰ সুশৃংখলভাৱে থোৱা হয়। পুথিভঁৰালত কিতাপ পত্ৰ আদান প্ৰদানৰ বাবে একোগৰাকী পুথিভঁৰালী বা গ্ৰন্থাগাৰিক থাকে। আজিকালি প্ৰায় সকলো ঠাইতে গ্ৰন্থাগাৰ আছে। কিছুমান ঠাইত সেই অঞ্চলৰ শুভাকাংক্ষী লোকে ন্যাসৰ দ্বাৰা শিশুসকলৰ বাবে শিশু গ্ৰন্থাগাৰ পাতি দিয়ে। গুৱাহাটীত বিষ্ণু নিৰ্মলা ন্যাসৰ তত্ত্বাৱধানত এটি শিশু পুথিভঁৰাল আছে। সেইদৰে ভৱেন্দ্ৰনাথ শইকীয়া ন্যাসৰ তত্ত্বাৱধানত আৰোহণত এটি শিশু পুথিভঁৰাল আছে। নালন্দা বিশ্ববিদ্যালয়ত যিটো পুথিভঁৰাল আছিল সি ভাৰতবৰ্ষৰ ভিতৰতে ডাঙৰ পুথিভঁৰাল আছিল। সেই পুথিভঁৰালটো নমহলীয়া আছিল আৰু তাৰ নাম আছিল ৰত্নদধি। কিছুমান ঠাইত গ্ৰন্থ কিনা বেচা মেলা অনুষ্ঠিত হয়, যেনেদৰে বিহু মেলা, পূজা মেলা আদি হয়, ঠিক তেনেদৰে কিতাপৰো মেলা হয়। বিহু মেলা, পূজা মেলাত আমি বিভিন্ন সামগ্ৰী কিনিব পাৰোঁ, কিন্তু কিতাপৰ মেলাত কেৱল চাৰিওফালে কিতাপহে পোৱা যায়, বেলেগ একো নাপাওঁ আমি, কেৱল কিতাপ পাওঁ। সেই ঠাইৰ পৰা আমি কিতাপ পঢ়িবলৈ ধাৰে আনিব নোৱাৰোঁ, আমি কিতাপখন কিনিলেহে ঘৰলৈ আনিব পাৰিম। এনেকুৱা ধৰণৰ মেলাক গ্ৰন্থমেলা বুলি কোৱা হয়। এতিয়া তোমালোকে গ্ৰন্থাগাৰ বা পুথিভঁৰাল বা লাইব্ৰেৰী আৰু গ্ৰন্থমেলাৰ পাৰ্থক্য বুজি পালানে? গ্ৰন্থাগাৰৰ পৰা কিতাপ ধাৰে আনি পঢ়িব পাৰি, কিন্তু গ্ৰন্থমেলাত আমি কিতাপ কিনিলেহে পঢ়িব পাৰিম। গ্ৰন্থাগাৰত গ্ৰন্থাগাৰীক থাকে, কিন্তু গ্ৰন্থমেলাত গ্ৰন্থাগাৰীক নাথাকে। গ্ৰন্থমেলাত বহী পঢ়া সুবিধা নাথাকে, কিন্তু গ্ৰন্থাগাৰত অৰ্থাৎ পুথিভঁৰালত বহী পঢ়া সুবিধা থাকে। জোনাকৰ জেউতি পাঠটোৰ মূল বিষয়বস্তু হ'ল গ্ৰন্থমেলা আৰু গ্ৰন্থাগাৰ। আশা কৰিছোঁ তোমালোকে এইখিনি ভালদৰে বুজি পাইছা। এতিয়া তোমালোকে পাঠটো পঢ়িবা, ইয়াৰ পিছত আমি প্ৰশ্নবোৰ আলোচনা কৰিম দেই। আজিলৈ আহিছোঁ।